নিশার অতন্দ্রর পোহরী এজাক মহিলা নিশার রাজপথত হাতে হাতে লাঠি লই একাংশ মহিলা ওলাই আহিছে। কিন্তু এই মাজ নিশা কি করেছে এই সকল মহিলায়? হাতে হাতে লাঠি লই এইদরে পহরা দিছে এখন গাঁৱৰ মহিলায়। নলবাৰীৰ টিহুনগৰৰ গাতে লাগি থকা নপাৰা গাঁৱত আছে একমাত্র মহিলা গাঁৱৰক্ষী বাহিনীটো। নগৰখনৰ অনৈতিক কাৰ্য ৰুধিবলৈ সদায় নিশা হস্তম হৈ থাকে মহিলাৰ দলটো। প্ৰতিদিনে নিশা নপাৰাৰ 20 গৰাকীৰো অধিক মহিলাই পহৰা দি আহিছে এই অঞ্চলটোক। 2001 চনৰে পৰা মহিলাৰ দ্বাৰা চলিছে নপাৰাৰ গাঁৱৰক্ষী বাহিনীৰ গোটটো। টিহুৰ বিভিন্ন উৎসৱ হওক নাইবা আন কিবা অনুষ্ঠান, যেতিয়াই প্ৰশাসনে বিচাৰে তেতিয়াই আৰক্ষীকো সমানেই সহযোগিতা আগবঢ়াই আহিছে এইসকল মহিলাই। কিন্তু স্বেচ্ছাই সেৱা আগবঢ়াই অহা এইসকল মহিলাৰ আছে 100 অপুৰি সমস্যা। দীৰ্ঘদিন ধৰি কেৱল সামান্য মজুৰি আৰু চাহ খৰচতেই সীমাবদ্ধ আছে এইসকল মহিলাই। এইসকল মহিলাই এতিয়া বিচাৰিছে মজুৰি বৃদ্ধি। টিহু নগৰত এই চলি আছে আমাৰ ভিডিপিটো, 3 নম্বৰ টিহু নপাৰা 3 নম্বৰ ৱাৰ্ড মহিলাই, আমাৰ পুৰুষ নাই। মানে আমি ভিডিপি পাৰ্টি মানে এনেও আমি ঘৰত থকা যায়, কিন্তু মানে এখানি আমি পহৰা দিয়া যায় আৰু আজি 2001ৰ পৰা আমি পহৰা দিয়ে আছো আৰু এতিয়াও আমি দিয়ে আছো। কিন্তু আগতে আমাক মানে চাহ পানীৰ কাৰণে কিবা দিছিল, কিন্তু এতিয়া আমাৰ 1 টকাও মানে কহৰ নাই। কিন্তু নহ'লেও আমি ৰাস, দুৰ্গা পূজা, 26 জানুৱাৰী, 15 আগষ্ট, তাৰোপৰি দুৰ্গা পূজা, ৰাস আৰু আমাক যদি তাৰোপৰি ছাৰহঁতেও সহায় খোজে আমি সেই সময়তো হাজিৰ হওঁ। আৰু এনেকে আমি মানে নাপালেও পহৰা দি আহিয়ে আছো আৰু আগন্তক গেলেও দিম বুলি ভাবি আছো। মানে আমি ৰাতি ধৰি লওক কেতিয়াবা যদি আমাক চোৰ ডকাই দিওঁ আহা বুলি আমাক ফোন কৰে, আমি তেতিয়াও ওলাই আহোঁ। ৰাতি 12 বাজিলেও আমি ওলাই আহোঁ, ৰাতি 2 বাজিলেও আমি ওলাই আহোঁ। আৰু আমি বানপানীৰ সময়তো আমাক বিচৰা যায়। আমিতো যোৱা বছৰ বানপানীত আমি এই SDC অফিচত ৰাতি আমি 11 বজাৰ পৰা ৰাতিপুৱা 4:30 বজাত গেলি আমি ডিউটি দিছিলোঁ, কিন্তু একো নাছিল, সামান্য মোবাইলৰ পোহৰেৰে আমি ডিউটি চলাইছিলোঁ। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।